মার্চ 2022 তারিখে আমি এবার বর্ণাঢ্য কার্যসূচীরে আন্তর্জাতিক নারী দিবস উদযাপন করবলৈ আগবাঢ়িছোঁ। লতাশিলস্থিত বিষ্ণু নির্মলা ভৱনত আন্তর্জাতিক নারী দিবস উদযাপন করি আৰু সেই অনুষ্ঠানতে আমি 10গৰাকী বিশিষ্ট নারী খেলা বঁটা প্রদান করি। বিশিষ্ট বিশিষ্ট অতিথিসকল আমার সঙ্গে উপস্থিত থাকিব আৰু খেলা আমার কলা সংস্কৃতিক বজায় রাখিবৰ কাৰণেও আমি বর্ণাঢ্য কার্যসূচী আগবাই আৰু আমার এই অনুষ্ঠানত আরোহণ ফাউন্ডেশন ফাউন্ডেশন 2008তেই জন্ম দিয়া হয়েছিল যদিও কাম করে আসিল আর বহু পিছলে আমি রেজিস্টার করে পেলে কাম করি। সেই আমি সাহিত্যর ক্ষেত্র নব প্রজন্মর যখন সন্তান সাহিত্য কি বা কবিতা কি তেওঁলোকৰ মাজত সাহিত্যৰ প্ৰচাৰ প্ৰসাৰ কৰিবলৈ চেষ্টা এটা কৰি থকা হৈছে। লগতে আমাৰ অসমীয়া থলুৱা সংগীত বৰগীতকে আদি কৰি বনগীত লোকসংগীত সকলোবোৰ আৰোহণ সংগীত কাননত শিকোৱা হয়। আমি ছয় নাম দিহানামকে আদি কৰি সকলোখিনি কৰিবলৈ চেষ্টা কৰি আছোঁ। আমাৰ ইয়াতে আৰোহণৰ সতীৰ্থ আছে। লগতে আমি মহিলা সবলীকৰণৰ ওপৰত 2008 বৰ্ষৰ কাম কৰি আছোঁ। অসমৰ বিভিন্ন প্ৰান্তত মঙলদৈ নগাঁও মৰিগাঁও গোলাঘাট শিৱসাগৰকে আদি কৰি বিভিন্ন প্ৰান্তত আমাৰ হাজাৰ হাজাৰ মহিলাই কাম কৰি আছে। তাৰে আমাৰ ইয়াতে কেইগৰাকীমান মহিলা আছে, তেওঁলোকে অকণমান মনৰ ভাৱ প্ৰকাশ কৰিব খুজিছে। মই এই আৰোহণ ফাউণ্ডেশ্যনৰ লগত জড়িত হৈ খুবেই আনন্দিত আৰু অসমৰ সকলো স্তৰৰ মহিলাকে এই আৰোহণ ফাউণ্ডেশ্যনে অসম পৰ্যায়ৰ মৰম দিছে আৰু সকলোকে অসম পৰ্যায়ৰ চাবলৈ দিছে আৰু সাহিত্য কৃষ্টি সংস্কৃতি সকলোখিনিৰ পৰা ইয়াৰে অনুপ্ৰাণিত কৰিব বিচাৰিছে। উঠি অহা প্ৰজন্মকো এই আৰোহণ ফাউণ্ডেশ্যনে অনুপ্ৰাণিত কৰিবলৈ লৈছে গীত মাতেৰে সাহিত্য কবিতা আদিৰে। গতিকে খুবেই ভাল লাগিছে অহা 8 মাৰ্চত আমাৰ আৰোহণ ফাউণ্ডেশ্যনৰ পৰা যিখিনি অনুষ্ঠান হ'ব নাৰী দিৱস অনুষ্ঠান হ'ব তাত গৈ আমি বহুতেই সুখী হৈছোঁ আৰু খুব সুন্দৰকৈ হ'ব বুলি আমি মনত ভাবিছোঁ আৰু সকলো অভিনন্দন জনাইছোঁ আৰু নিজে যথেষ্ট আনন্দিত হৈছোঁ যে এনে এখন মঞ্চত আমি নিজে উপৱিষ্ট হ'ব পাৰিছোঁ আৰু এই আৰোহণ ফাউণ্ডেশ্যনৰ উদ্যোগত যি নৱপ্ৰজন্মক সাংস্কৃতিক দিশত সাহিত্যৰ ক্ষেত্ৰত আগুৱাই নিবলৈ যি পদক্ষেপ লৈছে সঁচাকৈ শলাগিবলগীয়া। যাতে আমাৰ থলুৱা দিশ মাত্ৰকে আদি কৰি যিখিনি আমাৰ অসমৰ কলা সংস্কৃতি সেইখিনিক যে তেওঁলোকক পৰিচয় কৰাই দি তেওঁলোকক মানে ভৱিষ্যতলৈ সদস্য হ'বলৈ কাৰণে যথেষ্ট আনন্দিত মানে মই বোলে নাৰীয়ে নাৰীৰ পত্নী কিন্তু সীমাবিলাক লগ পাই আশা ৰাখিছে মানে সেই উক্তিটো ভুল আৰু বাকীখিনি মই সাক্ষাৎ বাকী সীমাৰ পৰাই কৈছে এতিয়া আশা কৰিছোঁ তাত আমাৰ অনুষ্ঠানটো আগ্ৰহ পাবলৈ সকলো উপস্থিত থাকে আৰু আগ্ৰহ ফাউণ্ডেশ্যনৰ মানে অগ্ৰগতি কামনা কৰোঁ। ৰশ্মিতা মই এইখিনিতে ক'ব ওলাইছোঁ মাননীয় আমাৰ অতি মৰমৰ ডক্টৰ সীমা বৰা দেৱে আজি ইমানখিনি 2008 চনৰ পৰা ইমানখিনি ওতঃপ্ৰোতভাৱে নাৰীবিলাকৰ কাৰণে লাগিছে। অকল নাৰী বুলি ক'লে কোন হ'ব, তেওঁ প্ৰত্যেক মহিলা ল'ৰা ছোৱালী সকলোৰে কাৰণে দুখীয়া নিচলাৰ কাৰণে তেওঁ বহুতো দুখীয়াবিলাকক দান অনুদান দি আহিছে। নামঘৰ প্ৰতিষ্ঠানবিলাকক দান অনুদান দি আহিছে, শিপিনীবিলাকক সহায় কৰি আহিছে আৰু তেওঁ ইমানে তেওঁৰ মনৰ আগ্ৰহ, তেওঁ অকল লেখিকাই নহয় তেওঁ অভিনয়কাৰী, তেওঁ সংগীতজ্ঞ, তেওঁ দিহানাম পৰ্যন্ত তেওঁ শিকাৰ বহুত মানস কৰিছে আকৌ তেওঁ শিকিও আছে। গতিকে তেওঁৰ ইমান কম বয়সত কম সময়ৰ ভিতৰতে তেওঁ ইমানখিনি আয়ত্ত কৰিছে। গতিকে তেওঁৰ আগন্তুক ভৱিষ্যতৰ যি মনৰ আশা আছে সকলো আশাবিলাক যেন পূৰ্ণ কৰিব লাগে সেয়ে আমি আৰোহণ ফাউণ্ডেশ্যনৰ জৰিয়তে আমাৰ সমূহ মহিলাই আহি তেওঁকো সহায় সহযোগ কৰক আৰু আমিও সহায় সহযোগ কৰি যাওঁ আৰু তেওঁ যি আশা কৰিছে সকলোবিলাক যেন তেওঁৰ পূৰ্ণগতিত আগবঢ়াই নিব পাৰি।